ding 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 ding
এইখনে হৈছে আমাৰ গুখানি গাড়ী আৰু আমাৰ গুখানি এই ধুনিয়া গাড়ীখনত উঠি আছে চাওক না কিমান ধুনিয়া মানে ভাল পাইছে গুখানি হাঁহি এটা মাৰি দিয়া এই হাঁহি এটা মাৰি দিছে আৰু ইয়াৰ দাদাকে পানী খুঁজিছে দেখিছে এইখন দিয়া এবাৰ চলাই দিয়াচোন দেখুৱাই দিওঁ আমাৰ গাড়ী সকলক Halo guys, এতিয়া হৈছে একদম ডাউৰিয়া বতৰ বৰষুণ পৰি আছে গতিকে আমি দেখিছে বুট বুট শুকানে ভাজি লৈছো নিমখ দি পেলাই আৰু এইফালে গোঁসাই গোটাই লৈছে নিমখ দিটো এতিয়া আমি খাম হেল্ল' গাইজ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে বতৰ ডাৱৰীয়া আৰু লগতে চৰ্দিও লাগিছে গতিকে কি খাওঁ কি নাখাওঁ লাগি আছে আৰু দুপৰীয়া ভাত সাজৰ কাৰণে মাংস আনিব দিছোঁ গতিকে চাই থাকক আপোনালোকে এয়া এতিয়া মই যতাই লৈছোঁ একদম বহুত চৰ্দি গতিকে এয়া বনালোঁ আৰু বনাই এতিয়া খাওঁ এতিয়া গাইজ এতিয়া হৈছে ৰাতি আৰু এয়া দেখিছে কাৱৈ মাছ বেছি ডাঙৰ নহয় বাৰু সৰু সৰু এয়া মোৰ মানুহজনে আবেলি টাইমত বৰশী বাইছিলে আৰু বৰশী বাই পেলাই এই মাছকেইটা ধৰি আনিলে আৰু মই এই মাছকেইটা এতিয়া গোঁসানীৰ আগত দেখুৱাই দিছোঁ গোঁসানীৰ ৰিয়েকশ্যনটো চাবচোন আপোনালোকে তাই কি কৰে মানে প্ৰথম প্ৰথম এয়া কাৱৈ মাছ দেখিছে আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ কোন দিছা কাল ভাত আছে আইগা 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 আই